কবিতা মোৰ হৃদয়ৰ ধপধপনিৰ নাম ভাৰতবৰ্ষ। কবি নীলিম কুমাৰ। সৰুতে বিছনাৰ পৰা বাগৰি মাটিৰ মজিয়াত পৰি গৈছিলোঁ হেনো এদিন, আৰু আই পিতাই আচৰিত হৈছিল সিদিনা নকন্দা দেখি মই। মাটিত পৰি মই হেনো নখেৰে আচৰিছিলোঁ তোমাক। সেই ভাৰতবৰ্ষৰ মাটিত মই হেনো মুখত দিছিলোঁ তোমাক। সেই ভাৰতবৰ্ষৰ মাটিত সিদিনাই চাগে মোৰ তেজত মিলি গৈছিলা তুমি। সিদিনাই চাগে তোমাৰ মাটিৰ শীতলতাই মোৰ ভিতৰৰ অগ্নিক চিনিছিল। সেই ভাৰতবৰ্ষ যিদিনা বিছনাৰ পৰা বাগৰি তোমাৰ বুকুত পৰিছিলোঁ, মহাভাৰতত শুনিছিলোঁ তোমাক, গীতত মুখস্থ কৰিছিলোঁ তোমাক, প্ৰাৰ্থনাত মাতিছিলোঁ তোমাক ভাৰত জননী। তিৰংগা পতাকাৰ তলত থিয় হৈ চালাম কৰিছিলোঁ তোমাক, বন্দে মাতৰম লৈ ফুৰিছোঁ বুকুত তোমাক। তোমাক যলৈকে গৈছোঁ সেই ভাৰতবৰ্ষ মোৰ তেজৰ উত্ৰাৱলে, মোৰ মূৰৰ অস্থিৰতাই, মোৰ হৃদয়ৰ কাতৰতাই, মোৰ অসুখ আৰু বিপৰ্যয়ে, মোৰ নিজৰ অন্ধকাৰে, মোৰ ইচ্ছা অনিচ্ছাই, মোৰ স্বপ্ন ভগ্নতাই একোৱেই মচি পেলাব নোৱাৰিলে তোমাৰ নাম মোৰ আত্মাৰ পৰা। সেই ভাৰতবৰ্ষ কিয়নো যিদিনাই জানি নাজানি মই মুখত দিছিলোঁ তোমাৰ মাটি, সিদিনাই মোৰ পেটত তুমি আহাৰ হৈছিলা। আহাৰৰ পৰা তেজ হৈ এই যে মোৰ হৃদয়ত তুমি ধপধপ কৰিছা। এই ধপধপনিৰ নাম ভাৰতবৰ্ষ, এই ধপধপনিৰ নাম ভাৰতবৰ্ষ।